মধ্য অসমীয়া সাহিত্যত পাচালী সাহিত্যৰ স্থান কি এটি বিশেষাত্মক আলোচনা আগবঢ়োৱা পঞ্চদশ শতিকাৰ শেষৰ ভাগৰ পৰা ষোল্লশ শতিকাৰ আদি ভাগৰ ভিতৰত কেইবাজনো চিকাৰ কৰিব হৰি বুধবাৰ হৈছিল যিকেইজন বৈষ্ণৱ আৰু উন্নলনে বিশেষ প্ৰভাৱিত কৰা নাছিল তেওঁলোকে তেওঁলোকৰ ৰচনা বিষয় বস্তু আৰু ৰচনা ভংগীটো বৈষ্ণৱ আদৰ্শ আদৰ্শ পোৱা নাযায় এলোকৰ ৰচিত সাহিত্যত পাচানী বা ও ওজাপালি খাদ্য নাম দিব পাৰি মূলতঃ লৌকিকতা লৌকিকতাক প্ৰাধান্য দি ওজাপালিৰ উদ্দেশ্য এই শ্ৰেণী খাদ্যৰ আজি ৰচনা কৰা হৈছিল এই খাদ্য দুটা ভাগ দেখা যায় এটা মনসাবা পদ্মাদেৱীৰ মহাত্মা প্ৰকাশক আৰু আনটো ৰামায়ণ মহাভাৰত আদি পুৰণিৰ কাহিনী সম্বলিত বিষয়বস্তুৰ পাৰ্থক্য থাকিলেও ৰচনা ৰীতি দুই ধৰণৰ একে পৌৰাণিক কাহিনীও বিশেষকৈ মহাভাৰতৰ কাহিনীক লৈ ওজাৱলিত বিভিন্ন ৰচনা কৰা গীত আৰু মনসাৰ মহাত্মসূচক ৰচনাসমূহক বিষ বিৰ গীত বোলা হয় ওজায় কেইজনমান পালিৰ সহায়ত নৃত্য গীত হাতৰ মুদ্ৰা আকৃতি আৰু অংগী ভংগীৰ যোগেদি কাব্যবৰ্ধিত কাহিনী দৰ্শকৰ আগত ৰূপায়ণ কৰে পালি কেইজনে ভৰি তাল থৰে আৰু গীতৰ দহাৰ অংশ মঞ্জিশ বা গাই যায় পালি কেইজনৰ ভিতৰত যিজনে ওজাৰ লগত সংকলাপ আদিৰে বৰ্ণীয় বিষয় সৰসাল কৰি তোলে তেওঁক দায়িন দক্ষিণ পালি বোলা হয় বাচানী মানে কৃষি সম্পৰ্কে বিভিন্ন পণ্ডিতে বিভিন্ন মত আগবঢ়ায় এই শ্ৰেণীৰ ৰচনা কবিসকলে নিজে বাচালি বুলিছে বাচালি বা পাঞ্চালী শব্দটো সংস্কৃত পাঞ্চালিকা শব্দৰ পৰা নিষ্পন্ন হৈছে পঞ্চালিকা মানে পুতলা আৰু পুতলা নাচযুক্ত গীতেই হৈছে পাচালি ওজাপালিত সাধাৰণতে পাঁচজন গায়ক বাদক থাকে ইয়াৰ গীত পদৰো পাঁচটা অংগ থাকে যেনে মালিকা ৰাগ দিহা বাগা আৰু টোকা এইকাৰণে কোনো বস্তুৱে পঞ্চাব্দৰ লগত পাচানী শব্দ জড়িত কৰিব খোজে কালিকা বুঢ়া নাচ চন্দিকা উপাসনা কৰা প্ৰসংগত পুষ্প নক্ষত্ৰযুক্ত তিথিত পাঞ্চালিকা বিহাৰ আৰু শিশু কৌতুক কৰাৰ বিদ্যান আছে মহেশ্বৰ নেওগীয়া পাঞ্চালিকা বিহাৰ শব্দটোত পুতনা নাচ অথবা পাঞ্চালী গীতৰ আবৃত্তিকে ইংগিত কৰে বুলি মন্তব্য কৰিছে ইয়াৰ পৰা অনুমান কৰিব পাৰিছে পুৰণি কালৰে পৰা পাঞ্চালী বা পাঞ্চালী গীতৰ পৰম্পৰা এটা প্ৰচলন হৈ আছে নাট্যশাস্ত্ৰটো বিভিন্ন নাট্য প্ৰবৃত্তিৰ আলোচনাৰ প্ৰসংগত পাঞ্চালী প্ৰবৃত্তি নাম উল্লেখ কৰি নৃত্য গীত আৰু সজৰ অধিক থকাৰ কথা শুনি কোৱা হয় গৌৰৱ বঞ্চ বৈষ্ণৱ সংগীত সংগীত শাস্ত্ৰৰ শাস্ত্ৰকাৰ নৰসাৰ নৰহৰ চক্ৰৱৰ্তীয়ে অতি বিস্তীৰ্ণৰ বিস্তীৰ্ণ ৰূপত বা ধাৰাবাহিক পদযুক্ত গায়ক পাচশালী বুলি অভিহিত কৰিছে অম্বভত্ৰ জয়দেৱৰ গীতগোবিন্দ কাব্যই পাচশালী কাব্যৰ উৎপত্তি কিছু বৰণি যোগায় বুলি অনুমান কৰিব পাৰি যি কাব্য গীতৰ মদ মাধ্যমেদি প্ৰকাশ পাইছে বাঞ্চালী কাব্যত সম্ভৱতঃ প্ৰথমে স্তৰৰ গীতৰ মাধ্যমেদিয়ে ওজ ওজা কাহিনী ৰূপায়িত কৰিছিল আৰু তাত বহলা বৰ্ণনা কৰিছিল গীতবোৰৰ মাজত বৰ্ণাত্মক পথ অন্তৰ্ভুক্ত কৰি পাচালী কাব্যৰীতি এনেদৰে প্ৰৱৰ্তন কৰি অসমৰ ওজাবলিত এক প্ৰকাৰ কথা কথা বুলিলে ভুল নহ'ব এই শ্ৰেণীৰ ৰচনাত থকা গীতবোৰক পিতাম্বৰ কবি আৰু শোক কবি নাৰায়ণে লাছাৰী বুলি চে বাচালি বা ওজাপালি কাব্যকেইখন গীত আৰু বৰ্ণনাত্মক পদৰ সমিষ্টি সাধাৰণতে কোনো চৰিত্ৰৰ মানসিক অৱস্থা আৱেগ বা অনুভূতি প্ৰকাশ কৰোঁতে গীতৰ প্ৰয়োগ হোৱা দেখা যায় সাধাৰণ ঘটনাৰ পৰম্পৰাৰ বিৱৰণ প্ৰচন্নত প্ৰকাশ কৰা পদত কেৱল ঘটনা পৰম্পৰাৰ প্ৰভাৱটো দেখুৱাই গৈ থাকে কিন্তু গীতবোৰত অৱস্থা বিশেষৰ বিলম্বিত বৰ্ণনা আৰু বিশ্লেষণ পোৱা দেখা যায় কোনো কোনো ক্ষেত্ৰত অন্য কবিৰ পদো গীতৰ মাজে মাজে ব্যৱহাৰ কৰা দেখা যায় ওজাপালি কাব্যত ৰাগ সংগীতৰ প্ৰয়োগ মন কৰিবলগীয়া বিশেষতঃ দুৰ্গা বৰ পীতাম্বৰ সু কবি নাৰায়ণদেৱৰ আদিৰ কাব্যত বিভিন্ন ৰাগ বান্ধি দিয়া হৈছে মহাপুৰুষ শংকৰদেৱৰ আৱিৰ্ভাৱৰ আগৰ পৰা যে ৰাগ সংগীতযুক্ত ওজাপালিবোৰ চলন আছিল তাৰ প্ৰমাণ দিয়ে দৈত্যাদি ঠাকুৰ আদিয়ে ৰচনা কৰা চৰিত পুথি ওজা পৰম্পৰাৰ মাজেদি প্ৰবাহিত হৈ থকা এই ৰাস সংগীত স্থান বিশেষে বিকৃতভাৱে হ'লেও আলুবোৰ চলিত হৈছে বাচালী কাব্যৰ এটা মন কৰিবলগীয়া বৃহৎ হ'ল ইয়াৰ লৌকিকতা ইয়াত বিচিত্ৰতা কৰা চৰিত্ৰবোৰক বৈষ্ণৱ কবিৰ দৰে আধাত্মক স্তৰত নাৰাখি সাধাৰণ মানৱীয় স্তৰলৈ নমাই অনাৰ প্ৰৱণতা দেখা যায় মানৱীয় শক্তিসমূহ ঈষা দুৰ্বলতা যৌৰ্ণ আৱেগ এই সকলোবোৰ স্তৰ লোকসকলৰ দেখা যায় স্থান বিশেষ বিষ্ণু বা কৃষ্ণৰ শ্ৰেষ্ঠতা বা ভক্তিমূল্য ভক্তি উৎসৱ উপদেশৰ আৱাস থাকিলেও বৈষ্ণৱ কবিৰ দৰে ভক্তিৰ প্ৰতি উদাস বা ব্যক্তি ভাৱো দেখা নাযায় সামাজিক আচাৰ ব্যৱহাৰ গ্ৰাম্য কথা আদিৰ দ্বাৰা ৰচনাবলী গ্ৰাম্য সমাজৰ প্ৰিয় কৰাৰ চেষ্টা কৰা দেখা যায় ভাষাৰ ক্ষেত্ৰত কৃত্ৰিমতা কিছু কম কথিত ভাষাৰ বেছি ওচৰ চপা বৈষ্ণৱ যুগৰ বা ছোৱালী কাব্যৰ কবিসকলৰ ভিতৰত চালকী পীতম্বৰ কবি দুৰ্গাবৰ্ম আৰু সুকবি নৰনাৰায়ণৰ কথা বিশেষ উল্লেখযোগ্য মনসৰ কথা দুৰ্গীকাবৰ মনসা কাব্য সুকবি নৰায়ণদেৱৰ পদ্ম পদ্মপুৰাণ আৰু ষষ্ঠীপুৰৰ মনসাপুৰাণ বাচালী সাহিত্যৰ উদাহৰণ উপযুক্তে আলোচনাচীৰ পৰা মধ্যযুগৰ অসমীয়া সাহিত্যৰ বাচালীয়ে সাহিত্যৰ স্থান যায় উল্লেখনীয়তাক সহজে অনুমান কৰিব পাৰি থেংক ইউ